আপোন বৌৱে টেনটন ছাৰক লগ ধৰবা গৈছি কিবা হয় কবা নৰো তো চাকৰি নহবাও পাৰে আগতে তোক মই মছলাটো ভালকে দি লওঁ ৰ ৰব ককাইদেউ ইমান উত্তেজিতনো কিয় হৈছে তই মনে মনে থাকে কোৱাইদেউ বুলি তই কথা কৈ নাথাকবি মই তহঁতক মৰম কৰা প্ৰতিদান এনেকা দিছা তহঁতে মোক হয় না আৰু সৰু পৰা তহঁতক কেনেকা মই তুলি তালি মৰম কৰি ডাঙৰ দীঘল কৰিলো লাভৰ মূলত তহঁতে মোক এনেকা শিক্ষা দিবা আহিছা মইতো জানোগে মোৰ ফুল যেহে দেখা পাবা বেলেগৰ ফুল যে তই দেখা নাপাতো তো ঘৰখনক ভাল পোৱা তহঁতক মানুহ কৰবা খোজা চাহাবৰ কথা তহঁতে আজি পাহৰি গেলি হা মোৰ অন্তৰে বহুত দুখ পাইছি বুজি পাইছা মই বহুত কান্দছো এটা মাকৰ অন্তৰত দুখ দিয়াৰ প্ৰতিদান তহঁতে পাবি যাই এতিয়া ইয়াৰ পৰা ওলাই যা অ আপোন বৌ মই তোকেনে ককো নাযাওঁ মা কছ মোক যদি ইখান ঘৰত মোক ইমান ভাল মানুহ কুকুৰ নিচিনা ব্যৱহাৰ কৰছা ইখান ঘৰত মোক থাকিব বুলি ভাবছা চাই লম তণ্ড গো যাও আই যা জি মতে তাকে কৰছা কি কিছুমান কথা বুজি নাপাওঁ এই বুজি পায়ো নাপাওঁ ভাও জুৰি থাকো মই নেজানো বুজিছনে মই এইবোৰ তহঁতৰ কাৰণে কিহৰ কাৰণে কৈ আছো তহঁতি জাননে ইহঁতে চব বুজি পাওঁ এই ভাগিন চব জানেও ইহঁত একো একোটা বিৰাট মতলবী ছাৰে ভাল ভাবিহে কামবোৰ কৰিছে ছাৰেতো একো বেয়া কাম কৰা নাই তহঁতি আচলতে লাজ পাব লাগে বুজিছ যিখন ঘৰতে খাইছ সেইখন ঘৰতে পাত ফালিছ ৰচুন ৰ শিকলে মই বাদ দিছো তই যে মোক চাকৰিটো দিম দিম বুলি কৈ আছা দিবি নে নিদিবি সিটো কওঁ ৰহে তই উপত্যকা পাতকে মাত দিবি ভাগি নে কিবা এটা কৈ আছে নে নাই কচোন চাবচোন মামী দেউ সিহঁতৰ মুখখন কিমান ছাৰ সিহঁতেই যেন সকলো কথাবোৰ জানে মইনো কিজানো কি গলো এ চাকৰিতে পাম বুলি মই হিৰি গলো ৰিহাৰ্চেলো গলো মই কাপোৰো চিলালো লাষ্টত যায় লুস্কেৰে তাৰ কুকুৰৰ কাৰণে মোৰ চাকৰিটো নহ'ল অ তেন্তন ছাৰ আকলাই দস্তিৰে চাকৰি হ'ব মোক চাকৰি দিব লাগিব ময়ো পুলিচ হ'ম আৰু মোক কহি না জিলাপি বুট দৰে পুলিচ নি এজনী লাগিব ঐ ৰ মনে মনে থাক একো নজনা নুবুজাকৈ কথাবোৰ নকবি বুজিছ তহঁতক চাকৰি দিম বুলি কৈ মই নিজকে লাজত পৰিছোঁ সেইপিনে জিলাপিজনীও ঘৰলৈ গুচি যাবলগীয়া হ'ল মামী দেউ আজি দুখ কৰি থাকিবলগীয়া হৈছে কাৰ কাৰণে তহঁতৰ কাৰণে নহয় যদি কিয় তহঁতক ভাল কৰিবলৈ গৈ মই ফানত পৰিছোঁ গতিকে মই তহঁতক আৰু চাকৰি নিদিওঁ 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 ভাল কথা কৈছে ভাগিন এতিয়া তহঁতে যি কৰা তাকে কৰিম আপুনি এনে কৈছিল না সঁচাই কৈছিল ছাৰ তহঁতৰ কপালি দেখি ছাৰক খঙেই উঠিছে এই গাঁওখনত আছো যেতিয়া তহঁতৰ ভাল চিন্তা কৰিছোঁ কিন্তু ভাল চিন্তা কৰাৰ ফল তহঁতি মোক কি দিলি কচোন যথা মোক কহত আজিৰ পৰা মোক কেতিয়াও নেমাতিবি তহঁতি আরে লাস্টত যে তার নেমর ইটু হে হল নকরং মই সাগুরি না থাকং মই এখন ঘরত মই আজি যাম ও কি হল কতর না থাকিয়া যা থাকং দে শুন রাতি হই যাব ও রাতি হলি কি হব ন যা দেখা না পাম যে কোবার ঘুমাই যাম কালে কিন্তু রাতি বই যাম মই ও সাই থা এ যাও যা রুকে যা তোকে যা ময়ু দেখা পাম নহয় মোর নিসনা মরম করি তো কোনে রাখে মামি দেউ মই হেতক সাকৈটো দিম বুলি কোৱাৰ কাৰণে এবো দুখ লাগিলে মোক আপুনি বেয়া না পাব বুঝিছে না আজি তেনে মোক যিমান কলি ৰখাবা নোৱাৰো তই গুচি গেলি মই কাৰ লগত থাকিম মই সি থাকিব বুজি নাপাক মুঠতে মই যাম বুলি কৈছো যাম যামে মোক আজি কাই ধৰি বান্ধি ৰখাবা নোৱাৰো যা যকে যাবা খুজিছা তোকে যা মই কাকো ধৰি নাৰখো যা
মৰম চেনেহে দিয়ে মক কৰিব নল্লো তাক গালি শপনি দি কেনে খাব যাম যা বুলি কৈছ আপোন বৌ দস্তিক বুঝ দস্তি সঁচা সচি গুচি যাব মই এইখন ঘৰত কাৰ কাৰণে থাকিম মিম চাহাবি নিজে কৈছা মই এইখন ঘৰে একো নহয় বুলি জিলপিও নাই নাথাকক মই এইখন ঘৰে দিওঁ কিন্তু মই তেনেকা কিয় হ'ব লগা হ'ল তই একবাৰ ভাবি চাইছা না তহঁতক মই নিজৰ ল'ৰাৰ নিচিনা মৰম কৰোঁ তাৰ প্ৰতিদান হিচাপে তহঁতে মোক কি দিলি কচোন বাৰু অ' দস্তি আপোন বৌ হয়না তোৰ ভুল হ'ব বুলি কওঁ ঐ বান্দৰ মোক তই মনে মনে থাক কি কৰিব লাগে কি কৰিব নালাগে মই জানো নহয় মই যাম বুলি কৈছো যামে ও যাব খুজিছা নহয় যা কিন্তু এটা কথা কাণ খুলি শুনিল এইখন ঘৰক লাগি আৰু কোনোদিন মুখ নকৰবি তই কি কয় আপোন বৌ যি কৈছো মই ঠিক কথাই কৈছো হব চাই থাক মই কম খাতৰা মাল নহয় নাহং বুলি কৈছো নাহঙে আৰু এটা কথা কেতিয়াবা যদি মন যায় মই আৰু আহিম গম পাইছা হা মা কৈছো মোৰ এইখন কপাল নহয় চিতাল মোৰ এইটো জীৱন জীৱন হৈ থকা নাই শ্মশান খালি হৈ গৈছে মোৰ খাবাক লাগিও ভাত নোহোৱা হৈছে মোৰ থাকিব কাৰণেও ঘৰ নাই ক'ত এতিয়া মই গাছৰ মূৰত বহি থাকিব লগা হৈছে কি যে হ'ব মোৰ এইটো দেখো গেষ্টি গাই মৰাণ নোহোৱা নদীটো আছে দেখা নাই জল কুঁৱৰীয়ে থাপ মাৰি ধৰি টানি লৈ যাব গম পাবি মা কুচম মণ্ডল কাকা মোৰ জীৱনটো জীৱন হৈ থকা নাই বৰবাদ হৈ গেল তোৰ একো গৰবৰ হোৱা নাই ৰ পিছে তই এতিয়া কাৰ ঘৰত কত কেনকে আছ ৱাই মই এতিয়া এনেকে হাবি জংগলে থাকি ফুৰছো সেইকাৰণে তোৰ এনেকুৱা লটি ঘটি হৈছে জিলাপি নাচে এই মই জিলাপিৰ লগত কথা পাতি তোক আকৌ যোৰাখান লগাই দিম যোৰাটো ভাঙা একেবাৰে সহজ কিন্তু পাতাটো হে বিৰাট টান হয় নেকি পিছে মই এতিয়া কি কৰোঁনো কি কৰবি আৰ তই দুদিনমানৰ কাৰণে জি এছ টি হাতৰ ঘৰত থাক জি এছ টি হাত বয়া মানুহ নহয় নহয় চেলকাও ভাল ঢেপিও ভাল জি এছ টিও ভাল তোক বহুত মৰম কৰবো আই কিন্তু সেইদিনাচোন আমাৰ শত্ৰু সিহঁতৰ ঘৰত মইনো কেনেকৈ থাকিম এই শত্ৰু মিত্ৰু এইগিলাখান বনাই লোৱা বস্তু বুজা নাই সেইকাৰণে নিজ ভালে জগত ভাল নিজে ভালে থাকিলে কোনো শত্ৰু হ'ব পাৰে ইয়াত ঐ মণ্ডল খুৰা কি কিনে মোক বাটা হেলুব নেকি কুণ্ডা ফাট যদি নিংনি মাৰা উকনি মাৰা দাৱাই দি কিনে মোক মাৰি পেলাই এই মাৰে চলি কিনো উল্টা পুল্টা কথাগিলাখান বুকি থাকোৱাই তোক আৰু পান্তা ভাতত নিংনি মাৰা ঔষধ দি কেনকে মাৰি পেলবোৱাই তোক মাৰি ফেলিহেঁতে জীয়াই থাকিব পাৰব নৰেই বুজিছা তই এতিয়া মোৰ কথা শুন তই এতিয়া মোৰ লগতে বল মই তোক লৈ যাই কিনে সেহেঁতো ঘৰত থম তাৰপিছত জিলাপিৰ লগত তোৰ কানেকশ্যনটো কৰিব পাৰোঁ নেকি চেষ্টা কৰি চাম যদি কিবা কাৰণত নৰো আকৌ বিয়া পাতি দিম মাৰা চলি কাপোৰ